রাজ্যত আকৌ হিট এন্ড রানৰ ঘটনাত দহগৰাকীৰো অধিক লোকে আঘাতপ্ৰাপ্ত হৈছে গতিকে কেনেদৰে ঘটনাটো সংঘটিত হল কৰপৰাহে বাহনখন গৈছিল কিয় গৈছিল বাহনখনত হুৰা ইতিমধ্যে জব্দ কৰা হৈছে গতিকে কেবাটাও দিশ এই সমগ্র ঘটনাই কিন্তু উনুকিয়াই দিছে আৰক্ষী প্ৰশাসনৰ নিৰাপত্তাৰ দিশটো উনুকিয়াই দিয়া হৈছে শিলচৰত হে কাণ্ড সংঘটিত কৰি ৰাইজে মিজোৰামৰ আইজল অৰ্থাৎ ৰাজধানী পৰ্যন্ত খেদি খেদি পাইছে গৈ আৰক্ষীয়ে গম নাপায় সেই বাহনখনত হুৰা লৈ গৈছে আৰু হুৰাপান কৰি অত্যাধিক ৰাগীত গাড়ী চলাইছে সেই কথাও আৰক্ষীয়ে গম নাপালেনে মকছুদুল কোন স্থানত ঘটনাটো সংঘটিত হৈছে সেই অঞ্চল ঘটনা ডঙ্গরি দিয়েছে সদরঘাটত আসলে সদরঘাটর বাহনখন রংপুরের পরা আই আসছিল আর রংপুরের পরা এজন এজন কই বিভিন্ন জন পথচারী খুন্দাই খুন্দাই বাহনখন আগবাড়ি আছিল আর সে শিলচর শহরের যেটা মাজমজিদ আইছিল অর্থাৎ এই সদরঘাট অঞ্চল যে সময়তে আইছিল সেই সময়তে কেইবাখনো বাহনত খুন্দা মারিছিল খুন্দা মারি একবার ব্যাপকভাবে চলাচল করে আছিল আর শেহতীয়াভাৱে যেতিয়া স্থানীয় লোকসকল যেতিয়া উত্তুত হৈ উঠিল সেই সময়তে দেখিবলৈ পোৱা গৈছিল যে ইণ্ডিয়া ক্লাব অঞ্চলত যিসকল স্থানীয় লোকসকল আছিল লোকসকলে চালকজন কোন আছিল আৰু ক'ৰ আছিল আপুনি চালকজন মিজোৰামৰ বাসিন্দা হয় আৰু বাহনখন যিহেতু মিজোৰামৰ আৰু সেয়েহে মিজোৰামৰ চালকজন মিজোৰামৰ বাসিন্দা হয় আৰু চালকজনে যথেষ্ট আচলতে যি সুৰাপান কৰি আছিল বুলি অভিযোগ উত্থাপিত হৈছে আৰু পুৰা যি বাহন আছিল এই এই বলৰ বাহনখন বলৰ বাহনখনৰ ভিতৰ ভাগত দেখিবলৈ পোৱা গৈছিল কাৰ্টুনে কাৰ্টুনে আচলতে যি বিদেশী হুৰা হুৰ ব্যক্তিগত বাহন আছিল তেওঁৰ সেইখন ব্যক্তিগত বাহন আছিল এইখন বলৰ বাহন আছিল আৰু বাহনখন মিজোৰামৰ ৰেজিষ্ট্ৰেচন যুক্ত আছিল আৰু অৰ্থাৎ মিজোৰামৰ পৰা বাহনখন আহি আছিল কিন্তু প্ৰশ্ন হৈছে যদি মিজোৰামৰ পৰা আহে তেনেহ'লে ৰংপুৰ যিটো আচলতে উদাৰবন্দ শিলচৰ সংযোগ যিটো পথ সেই পথৰ পৰা আচলতে ক'ৰ পৰা আহি আছিল কাৰণ সেই পথেদি বাহনখন প্ৰথম অৱস্থাৰ পৰা ৰংপুৰৰ পৰা ব্যাপকভাৱে চলাচল আৰম্ভ কৰিছিল আৰু ৰংপুৰত এটাৰ পাছত আনটো ঘটনা সংঘটিত কৰি ভিতৰৰ ভাগত অৰ্থাৎ শিলচৰ চহৰলৈ প্ৰৱেশ কৰিছিল শিলচৰ চহৰলৈ প্ৰৱেশ কৰি সদৰঘাটত তছনছ পৰিৱেশৰ সৃষ্টি কৰিছিল কৰি আচলতে যেতিয়া গৈ শিলচৰ ইণ্ডিয়া ক্লাব অঞ্চলত গৈ উপস্থিত হৈছিল সেই সময়তে স্থানীয় লোকসকলে পিছফালৰ পৰা আহি খেদি খেদি আহি বাহনখন ধৰে হয় অন্য এখন ৰাজ্যৰ ঘটনাটো সংঘটিত হৈছে আকৌ চালক গৈ অন্য এখন ৰাজ্য পাইছেগৈ গতিকে দুয়োখন ৰাজ্যৰ মাজৰ সেই নিৰাপত্তা ব্যৱস্থাটোৰ মাজত এতিয়া বহু প্ৰশ্ন উন্মেষ ঘটা নাইনে এই সমগ্ৰ ঘটনাক লৈ কেৱল সুৰাপান কৰি বাহন চলোৱাই নহয় সেই বাহনখনত মজুত ৰখা হৈছিল কাৰ্টুনে কাৰ্টুনে সুৰাৰ বটলো গতিকে সেই সীমামূৰীয়া অঞ্চলসমূহত থকা দায়িত্বত থকাসকলে কেনেদৰে দায়িত্ব পালন কৰিছিল দহজনতকৈ অধিক লোকক খুন্দিয়াই খুন্দিয়াই গৈ মিজোৰামৰ ৰাজধানী পৰ্যন্ত পালেগৈ তালৈকে ৰাইজে খেদিব পাৰিলে আৰক্ষীয়ে গম নাপালেনে আপুনি এটা কথা মই আপোনাক আচলতে সংযোগ কৰি দিছো এই যি ঘটনাটো সংঘটিত হৈছে শিলচৰ চহৰৰ মাজমজিদ ঘটনাটো সংঘটিত হৈছে আৰু শিলচৰ চহৰৰ যিসকল লোক আছিল লোকসকলে আচলতে যোৱাকালি নিশা শিলচৰ চহৰৰ ইণ্ডিয়া ক্লাব অঞ্চলত গাড়ীখন কৰায়ত্ব কৰিছিল কৰি বাংচুৰ আচলতে উত্তোলিত হৈ পৰিছিল লোকসকল উত্তোলিত হৈ এই যি বাংচুৰ কাণ্ড সংঘটিত কৰিছিল আৰক্ষীক খবৰ দিছিল আৰক্ষীয়ে আহি উপস্থিত হৈ গাড়ীখন শিলচৰ আৰক্ষী গাড়ীখন জব্দ কৰি থানালৈ শিলচৰ সদৰ থানালৈ লৈ গৈছে যিগৰাকী চালক আছিল চালক গোলাকে আটক কৰিছে এই মুহূৰ্তত শিলচৰ সদৰ থানাত চালক গোলাকী আছে অর্থাৎ বাহনখন মিজোৰামৰ বাহন আছিল মিজোৰামৰ পৰা আহিছিল আপুনি যিটো প্ৰশ্ন উত্থাপন কৰিছে এই প্ৰশ্নটো সকলোৱে উত্থাপন কৰি আছে আচলতে হয়তো সেই ঘটনা সংঘটিত নকৰা হলে তেনেদৰে আকৌ আইজললৈ গুচি গলহেঁতেন নিশ্চিত নিশ্চিত এনেদৰে এই যি ঘটনাসমূহ আচলতে যেনেদৰে এজনৰ পাছত আনজন পথচাৰী খুন্দাই আহি কেইবাখনো বাহন খুন্দাই তাৰপিছত আহি এনেদৰে ৰাইজে আটক কৰিছে কিন্তু যদি এনেদৰে ৰাইজে আটক নকৰিলে আৰু ভয়ংকৰ ঘটনা সংঘটিত হ'লেহেঁতেন কিন্তু ৰাইজে যিহেতু আচলতে ক্ষুব্ধ হৈ কিছুমান যুৱকে বাহনখন আটক কৰিছিল কিন্তু কিন্তু প্ৰশ্ন উত্থাপিত হৈছে যিহেতু এই বাহনখন মিজোৰামৰ পৰা আহি আছিল সেয়াহে মিজোৰামৰ যি আচলতে অসমৰ যিসমূহ চেক গেট আছিল আপুনি যদি লাইলাপুৰ চেক গেটৰ কথা উল্লেখ কৰে লাইলাপুৰ চেক গেটত যিসকল আৰক্ষী দায়িত্বত আছিল সেইসকলে আচলতে কেনেদৰে গাড়ীখন সেইসকলক চকু তুলি দি কেনেদৰে বাহনখন ভিতৰলৈ প্ৰৱেশ কৰিছিল ইয়াৰ আটাইতকৈ ডাঙৰ প্ৰশ্ন কিয়নো বাহনখনত কাৰ্টনে কাৰ্টনে হুৰা উদ্ধাৰ হৈছে কেইবা কাৰ্টনৰ হুৰা আচলতে উদ্ধাৰ হৈছে বিদেশী হুৰা উদ্ধাৰ হৈছে আৰু সেয়েহে বাহনখন কেনেদৰে মিজোৰামৰ পৰা আহিছিল আহি আচলতে এনেদৰে আহি শিলচৰ চহৰত প্ৰৱেশ কৰি ৰংপুৰৰ পৰা পুনৰ শিলচৰ চহৰত প্ৰৱেশ কৰি সদৰঘাটত যিসমূহ
ঘটনা সংঘটিত করেছে বা আন যিসমূহ ঠাইত যিসমূহ ঘটনা সংঘটিত করেছে কমেও দশগৰাকীৰ সদৃশ পোৱা গৈছে। অর্থাৎ কালি নিশা যেতিয়া ঘটনাটো সংঘটিত হয় তাৰ পাছত আহত লোকসকলৰ সংখ্যা দশগৰাকীৰ আচলতে পৰিচয় পোৱা গৈছে। আৰু বেছি যি আহত সংখ্যা থাকিব পাৰে বুলি প্ৰত্যক্ষদৰ্শীসকলে অভিযোগ কৰিছে, প্ৰত্যক্ষদৰ্শীসকলে জনাইছে। কিন্তু কালি যোৱাকালি যিহেতু আৰক্ষী ঘটনাস্থলীত উপস্থিত হৈ বাহনখন যি উত্তেজনাকৰ পৰিস্থিতিৰ যি হামাল দিছিল আৰু লগতে যিসকল আহত হৈছিল আহতসকলৰ আচলতে খোজখবৰ লৈ এইসকলক কেন্দ্ৰলৈ চিকিৎসা কৰিব লগা পৰিস্থিতি সৃষ্টি করা যায় এই ব্যবস্থা সমূহ আরক্ষী করেছিল। কিন্তু যিসমূহ আসলে তথ্য আমার ওসব আই আছে আরো কেবাজনক এই যে বাহনখনের অভিযুক্ত বাহনখনের আসলে শিকার হয়েছিল এনেকুৱা ঘটনা সংঘটিত করেছিল শিলচর শহরের একেবারে মাঝমজিয়াত। ঠিক আছে, বহুকেইটা প্রশ্ন উন্মেষ ঘটাই মকসুদুল, মই আপনাক এই মুহূর্তত কবলে বিচাৰিছো যে আপনি সাজু হোক, আমি পুনপুটিয়া সম্প্রচার আরম্ভ করিম কিছু সময়ের পাছতে। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।